নমস্কাৰ সকলোকে হেজ এ টিউটৰিয়েল ইউটিউব চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি আপোনালোকক দেখুৱাম iGOT কৰ্মযোগী এপছৰ যিটো প্ৰফাইল, এই প্ৰফাইলটো আমি কেনেধৰণে 100% কৰিব পাৰোঁ। কাৰণ সেই বিষয়টোক বহুতে প্ৰশ্ন কৰি আছে যে মোৰ প্ৰফাইলটো 100% হোৱা নাই, চ' তাক 100% কৰিবৰ কাৰণে কি কৰিব লাগে। চ' ইয়াতে মোৰ 50.1% দেখা আছে, কাৰোবাৰ হয়তো 16% হৈ আছে, কাৰোবাৰ 33% হৈ আছে। চ' সেই চিটুৱেশ্যনটো আমি কেনেকৈ কভাৰ কৰি আমি 100% কৰিব পাৰিম। আৰু ইয়াৰ আগতে বা এইখিনি বিষয় ষ্টাৰ্ট নকৰাৰ আগতে আপোনালোকক এটা বিষয় কওঁ, যিসকলে iGOT কৰ্মযোগী এপছত ৰেজিষ্টাৰ্ড কৰিব পৰা নাই বা চাৰ্টিফিকেট ডাউনলোড কৰিব পৰা নাই বা এছেছমেণ্ট দিব পৰা নাই, একেদকলে আমাৰ থ্ৰুৱেদি কৰাই ল'ব পাৰিব। আৰু যদি আমি কামখিনি কৰি দিওঁ কিন্তু আপোনালোকে 100 rupees পে' কৰিব লাগিব, তেতিয়াহে আমি আপোনালোকৰ কামখিনি কৰি দিম। কাৰণ ইয়াতে সময়ৰ কথা আছে আৰু MBৰ কথা আছে আৰু ৰেছপনচিবিলিটিৰ কথা আছে। চ' এইখিনি আমি চাৰ্জ হিচাপে লওঁ। চ' বেক হৈ আহিছোঁ আমাৰ প্ৰফাইলৰ সম্পৰ্কত। এতিয়া একদম ফাৰ্ষ্ট ষ্টেপৰ পৰা আপোনালোকক দেখুৱাইছোঁ। যেতিয়া আপোনালোকে iGOT কৰ্মযোগী এপছটো অপেন কৰিব, তেতিয়াহ'লে দুটা অপশ্যন আপোনালোকে দেখা পাব, চাইন ইন আৰু ৰেজিষ্টাৰ। চ' আপোনালোকে ক'ত যাব লাগিব? চাইন ইন অপশ্যনত যাব লাগিব। ইয়াতে নেট শ্ল' আৰু এই ফেজটো অপেন হৈ আহিব। অপেন হোৱাৰ লগে লগে এনেধৰণে আপোনালোকৰ নেমটো দেখাব, মোৰ যেনেধৰণে দেখা আছে। চ' এতিয়া আমি যাম, একেবাৰে লেফ্ট ছাইডৰ টপত আছে আপোনালোকৰ নেম থাকিব, ইয়াতে AD, যিহেতু মোৰ নাম সঞ্জয় দলে। চ' মোৰ ইয়াতে মোৰ নামৰ ফাৰ্ষ্ট লেটাৰ্ছ এণ্ড চাৰ্ড নেম বা টাইটেলৰ ফাৰ্ষ্ট লেটাৰটো দেখাই আছে। চ' আপোনালোকে ইয়াত টাচ কৰিব লাগিব, ইয়াতে প্ৰফাইলত। তাৰপিছতে ইয়াতে ভিউ প্ৰফাইল শ্ব' কৰিছে, চ' ভিউ প্ৰফাইলত মই টাচ কৰিম। চ' এনেধৰণে আপোনালোকৰ আহি যাব। মোৰ ইয়াতে কেইবাটাও বস্তু এড কৰা আছে, চ' ইয়াতে 50+% দেখাই আছে। আৰু এটা কথা ইয়াতে মনত ৰাখিব, যিহেতু আপোনালোকে পোষ্টবিলাক বেলেগ বেলেগ, কোনোবাই LPত কৰে, কোনোবাই UPত কৰে, কোনোবাই গ্ৰেজুৱেট টিচাৰ, কোনোবাই PGT টিচাৰ। চ' ইয়াত যিটো ডিৰেক্টৰ অফ ছেকেণ্ডাৰী এডুকেশ্যন, মানে এইটো আমাৰ বেলেগ বেলেগ হ'ব। যিসকলে LP UPত কৰে তেতিয়া ডিৰেক্টৰ অফ এলিমেণ্টাৰী এডুকেশ্যন দেখাব, আৰু যিসকলে হাইস্কুলত কৰে GT PGT হয়, একেদকলৰ ইয়াতে ডিৰেক্টৰ অফ ছেকেণ্ডাৰী এডুকেশ্যন দেখাব। তাৰ পাছতে আপোনালোকে অলপ এই তললৈ আহিব, তললৈ অহাৰ লগে লগে ইয়াতে দেখা পাব এবাউট মি। এবাউট মিত কি লিখিব লাগিব? চ' ইয়াত আপোনালোকৰ ডিটেইলছ লিখিবৰ কাৰণে ইয়াতে এইটোৱে যে লিখিব লাগে তেনেকুৱা নহয়, আপোনালোকে এছিষ্টেণ্ট টিচাৰ লিখিব পাৰে, তেনেকৈ আপোনালোকে যি মন যায় তেনেকৈ নিজৰ বিষয়ে লিখিব পাৰে। চ' মই ইয়াতে লিখি দিছোঁ, I am an assistant teacher working under the director of secondary education DSC। চ' এনেকৈ লিখিব পাৰে। আৰু মই কি কৰোঁ, ইয়াতে হেজ এ টিউটৰিয়েলত মই কাম কৰোঁ, এনেকৈ DRE বা আছাম পুলিচ অন্যান্য এক্সামটোৰ কাৰণে কাম কৰোঁ। চ' ডেডিকেটেডলি কাম কৰি আছোঁ বুলি কৈছোঁ। চ' আপোনালোকে ইয়াত যদি অনলি এছিষ্টেণ্ট টিচাৰো লিখিব পাৰে। যেতিয়া এই এবাউট মিত যেতিয়া আপোনালোকে কিবা এটা লিখিব, এছিষ্টেণ্ট টিচাৰে হওক বা যিয়ে লিখক, তেতিয়া আপোনালোকৰ সেই প্ৰফাইলটো, আপোনালোকৰ ইটো প্ৰফাইলটো সেইটো এড কৰাৰ লগে লগে ইয়াত 33% দেখা পাব। তাৰপিছত এবাউট মি লিখি পেলাই ইয়াতে আকৌ বহুতে ভাবিব নহয় কেনেকৈ ছেভ কৰিম। চ' ছেভ কৰা প্ৰচেছটো দেখাই দিছোঁ। আপোনালোকে ইয়াত পেঞ্চিলৰ চিম্বলটোত গ'ল, পেঞ্চিলৰ চিম্বলডালত গ'ল, ইয়াতে আপোনালোকে অলপ এনেধৰণে আহিব, টাইপ কৰাৰ লগে লগে ছেভ চেঞ্জ আহিব। চ' আপোনালোকে ইয়াতে ছেভ চেঞ্জত কৰি দিব। ইয়াতে অলপ অসুবিধা হ'ব পাৰে আপোনালোকৰ, কাৰণ লেপটপত দেখালে মানে প্ৰচেছটো অলপ বেলেগ হৈ যায়। যিহেতু আমি মোবাইলতে কৰোঁ, চ' মোবাইলতে দেখুৱাইছোঁ। লেপটপত কৰা হ'লে সুবিধাজনক হয় মোৰ কাৰণে, কিন্তু আপোনালোকে বজাত হয়তো অলপ অসুবিধা পাব পাৰে, তাৰ কাৰণে এইটোত কৰিছোঁ। তাৰপিছতে আপোনালোকৰ প্ৰাইমেৰী ডিটেইলছ আহিব, ইয়াতে গ্ৰুপ C টিচাৰ, ডেজিগনেশ্যনটো টিচাৰ। এতিয়া সেই প্ৰাইমেৰী ডিটেইলছটো যিসকল নতুনকৈ কৰিছে একেদকলৰ আপডেট হোৱা নাই, আপডেট নহয়, নট আপডেট দেখা আছে। চ' আপোনালোকৰ অলপ তললৈ আনিছোঁ, আদাৰ্ছ ডিটেইলছত যিটো আপোনালোকৰ এমপ্লয়ী ID আছে, এই এমপ্লয়ী IDটো এড কৰি দিব। ইয়াতে আপোনালোকৰ শিক্ষা সেতু পৰ্টেলত থকা যিটো নাম্বাৰ হয়, যিটো ID হয়, আপোনালোকে সেইটো এড কৰিব পাৰে।
চ' আদাৰ ডিটেইলছখিনি মই নেদেখুৱা আদাৰ ডিটেইলছটো যদি দেখুৱাওঁ আপোনালোকে এই ভিডিঅ'টো চাব নোৱাৰিব কাৰণ ইউটিউবত কিছুমান গাইডলাইন আছে কাৰোবাৰ যদি পাৰ্চনেল ডাটা শ্ব' কৰে তেতিয়াহ'লে সেই ভিডিঅ'টো আমাৰ ভিউৱাৰ্ছসকলে চাব নোৱাৰে অনলি যোনে আপলোড কৰিছে তাৰ মানে ময়ে চাব পাৰিম আপোনালোকে চাব নোৱাৰিবগৈ এনেকৈ কণ্ডিশ্যন কি হ'ল যেতিয়া মিউচুৱেল ট্ৰেন্সফাৰৰ প্ৰচেছটো দেখাইছিলোঁ তেতিয়া এখেতসকলৰ এই সমস্যাটো হৈ গ'ল পিছত আমাৰ ভিউৱাৰ্ছসকলে যিসকলে মোৰ শুভাকাংক্ষী হয় এখেতসকলে ভিডিঅ' বিচাৰি নাপালেগৈ মোক তেনেকৈ কৈছে কিন্তু মই কাৰণটো কোৱা নাই চ' আপোনালোকে এই আদাৰ্ছ ডিটেইলছটোত গৈ এই পেঞ্চিলডালত টাচ কৰিব পেঞ্চিলডালত টাচ কৰাৰ লগে লগে আপোনালোকে কি হেড কৰিব লাগে তাত ডিটেইলছখিনি হেড হ'ব আপোনালোকে হেড হৈ গৈ থাকিব এডুকেশ্যন কোৱালিফিকেশ্যনৰ পৰা আপোনাৰ মেল ফিমেল আপোনাৰ ডেট অফ বাৰ্থ পিন ক'ড গোটেইখিনি হেড কৰিব দেখিব যে আপোনাৰ প্ৰফাইলটো আগতকৈ বহুতখিনি আগবাঢ়িলে বা পাৰ্চেণ্টটো আগবাঢ়ি গুচি গ'ল যিকোনো বস্তু হেড কৰিবৰ কাৰণে সেই প্লাছ চিম্বলটোত ক্লিক কৰি যাব মই ইয়াতে ক্লিক কৰি দেখুৱাইছোঁ আপোনালোকে কেনেধৰণে প্লাছ চিম্বলত ক্লিক কৰিলে প্লাছ চিম্বলত যেতিয়া ক্লিক কৰিম তেতিয়া আপোনালোকৰ ইয়াতে ইছ্যু ডেট মাইক্ৰ'ছফ্ট অল গোটেইখিনি এচিভমেণ্ট ডিটেইলছখিনি আহি যাব আপোনালোকে ইয়াতে টাইপ কৰিব পাৰিব আৰু টাইপ কৰাৰ লগে লগে আপোনালোকে ডেছক্ৰিপশ্যন দিব তাৰপিছত ইয়াত যেতিয়া আপোনালোকে ডিটেইলছ ভৰাব তেতিয়া ইয়াতে গ্ৰীণ কাইব এড কৰি দিব তাৰপিছত আকৌ প্লাছ চিম্বল আহিব আকৌ প্লাছ চিম্বলত আপোনালোকে টাচিং কৰিব আপোনালোকে যিখিনি আপোনালোকৰ ডিটেইলছ আছে সেইখিনি ভৰাব পাৰিব এইখিনি কৰাৰ পাছতে আপোনালোকৰ গোটেইখিনি কাম হৈ যাব প্ৰায় 80% বা 90% হৈ যাব আৰু ইয়াতে কৈ থওঁ যে প্ৰাইমেৰী ডিটেইলছ যদি আপোনালোকৰ নট আপডেট হৈ আছে আপোনালোকে চিন্তা কৰিব নালাগে আপোনালোকৰ প্ৰফাইলখিনি চাই পেলাই এপ্ৰুভ কৰি দিব আৰু সেই গোটেইখিনি হোৱাৰ পাছত আপোনালোকে প্ৰফাইলত গুচি আহিব আগৰ দৰে ইয়াতে চাব ইয়াত ক্লিক কৰিব ভিউ প্ৰফাইলত কৰিব দেখিব যে ইয়াতে আপোনালোকৰ কি হ'ব যিমান পাৰ্চেণ্ট আছিলে তাতকৈ বেছি বাঢ়ি যাব মই ইয়াতে নতুনত্ব এড কৰা নাই যিখিনি প্ৰয়োজন হয় এইখিনিয়ে মই এড কৰিছোঁ চ' ইয়াতে 50.1%হে দেখাই আছে চ' এইটো আছিলে সম্পূৰ্ণ প্ৰচেছ আৰু সেই প্ৰচেছখিনি আপোনালোকে কৰক আৰু ইয়াতে যে 100% হ'ব লাগে এইটো মেণ্ডেটৰী নহয় যে যিটো হৈ আছে এনেকৈও কৰি ৰাখিব পাৰে আৰু আপোনালোকৰ চাৰ্টিফিকেটসমূহ কেনেধৰণে ডাউনলোড কৰিব লাগে মই নেক্সট ভিডিঅ'ত দেখুৱাম এনেধৰণে দেখুৱাম লেপটপত দেখালে সুবিধা পায় যিহেতু মই আপোনালোকক মোবাইলতে দেখুৱাব চেষ্টা কৰিম থেংক ইউ ছ' মাছ